তুষপ্ৰভা কলিতাৰ কবিতা দ্ৰুপদী। পৃথিৱীয়ে জানে মই ৰাজকন্যা ৰাজৰাণী, গৰবিনী কৃষ্ণা যজ্ঞসেনী। কোনেও নাজানে হাই মই এক নাৰী অভাগিনী। মই অতি সাধাৰণ, নিয়তিৰ কিৰণক সমাজৰ নিয়মৰ দাসী। কুৰুকুল বধূযত কুন্তি মাদ্ৰী অম্বালিকা অম্বিকাৰ দল। মই তাত এটি মাথো ক্ষুদ্ৰ সংযোজন। যৌৱনৰ প্ৰথম পুৱাত উৎপলৰ বৰণ মালাত, যাৰ বাবে গাঁঠিছিলো হৃদয়ৰ সঞ্চিত আবেগ। স্বামী গৃহ প্ৰৱেশৰ পৰম ক্ষণত সেই প্ৰিয় ফাল্গুনীৰ ভীৰুতা ক্লীবতা দেখি ঘৃণা আৰু বিস্ময়ত আবেগ বিহ্বলা নৱবধূ থৰে থৰে কঁপিছিলো মাথো। পাণ্ডুপুত্ৰে মাতৃবাক্য কৰিলে পালন, জড় পদাৰ্থৰ দৰে কৰি ব্যৱহাৰ। সমানে ভগাই ল'লে মোৰ স্বামিত্বৰ অধিকাৰ। কোনেও নাচালে ভাবি মোৰ যে থাকিব পাৰে এখনি হৃদয়, এটি মন। এয়া মাথো আৰম্ভণ। ধৰ্মপুত্ৰ ধৰ্ম যুধিষ্ঠিৰে যিদিনা ৰাখিলে মোক পণ, ৰাজনীতি কলুষিত ঘৃণিত পাশাৰ, সেইদিনা মিলি গ'ল মাটিৰ লগত মোৰ নাৰীত্বৰ সতীত্বৰ যত অহংকাৰ। সেইদিনা বুজি পালো ভালদৰে মই, দাস দাসী ধন ৰত্ন ৰাজ্য আৰু ঐশ্বৰ্যৰ দৰে মই মাথো অতিৰিক্ত এপদ সম্পদ, মদমত্ত জোৱাৰী স্বামীৰ। হাই মই যেন কেৱল শৰীৰ, তথাপি ভাগ্যক ধিয়াই সুখে দুখে বনে ৰণে বিপদে সম্পদে সংগ দিলো, সেৱা দিলো, দিলো বিশ্বস্ততা। 5 পাণ্ডৱক দিলো 5টি সন্তান, সিহঁতক দেও মোৰ আৰু একো নাই। পাণ্ডৱৰ আছে অহংকাৰ, জন্মৰ গৌৰৱ আছে, আৰু আছে সৰ্বাংগত উজ্জ্বল ভূষণ মৰ্যাদাৰ। সিহঁতেতো নিবিচাৰে নাৰীৰ হৃদয়। দ্ৰৌপদী সুভদ্ৰাৰ চিত্ৰাংগদা উলুপিৰ পেলৱ শৰীৰ, অৰ্জুনৰ জন্ম অধিকাৰ। হে সূৰ্যনন্দন, স্বয়ম্বৰ সভাত যিদিনা সভাসদ পৰিজন সকলোৰে মিলি উপহাস কৰিছিলো নিসম্বল সুতপুত্ৰ বুলি, প্ৰত্যাখ্যান কৰিছিলো অকপট হৃদয়ৰ প্ৰেমৰ অঞ্জলি। সেইদিনা হ'ল মোৰ বিচাৰৰ ভুল, ভুলৰ ভুলেৰে বিন্ধা আজীৱন সেয়ে মোৰ ৰক্তাক্ত হৃদয়। আজি আৰু ভয় মোৰ নাই পাপলৈ, জন্ম মোৰ অসাৰ্থক, সমস্ত জীৱন মোৰ অনন্ত নৰক। নালাগে অক্ষয় স্বৰ্গ মৃত্যুৰ পিছত, মুক্ত কণ্ঠে কওঁ আজি মই, তুলনা কেৱল যাৰ দুপৰৰ উজ্জ্বল সূৰ্য। সঁচা কথা মুগ্ধময় সিজনৰ অপূৰ্ব সৌৰ্যত, ভয় নাই দাতা কৰ্ণ, নোখোজো তোমাক প্ৰতিদান। মহাকাব্য ৰচয়িতা সত্যৱতী সুতে অসুচি কামনা বলি ভুল ব্যাখ্যা কৰক যিমান, তুমি তাত নাপাতিবা কাণ। নাৰী যাৰ সংগী নিৰন্তৰ, সেই ক্ষতিয়ই নুবুজিলে জটাধাৰী জ্ঞান তপস্যে কি বুজিব নাৰীৰ অন্তৰ। সুতপুত্ৰ তোমাৰ কাষত মই ৰাখি গ'লো প্ৰেমাঞ্জলি মুগ্ধ হৃদয়ৰ।